নমস্কাৰ, আসাম কম্পিটিটিভ এক্সাম চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মোৰ নাম কুশল শইকীয়া আৰু আজি এই ভিডিঅ'টোত আমি ডিছকাছ কৰিম আসাম হিষ্ট্ৰীৰ ওপৰত কেইটামান কুৱেশ্যনৰ ওপৰত। আসাম হিষ্ট্ৰী এইটো 4 নম্বৰটো ক্লাছ, যদি আগৰ ক্লাছকেইটা চোৱা নাই চাই ল'ব। আগন্তুক যি হ'ব লগা আছে আসাম পুলিচ আৰু ADRE এক্সাম, তাৰ কাৰণে সুবিধা হোৱাকৈ কিছুমান কুৱেশ্যন আৰু তাৰ ৰিলেটেড কিছুমান টপিক আমি ডিছকাছ কৰি আছোঁ। আগৰ ভিডিঅ'সমূহ যদি চোৱা নাই চাই ল'ব। চিয়েৰলি কুৱেশ্যনসমূহ আমি লৈছোঁ ক্ৰনলজিকেল অৰ্ডাৰত। আগৰ ভিডিঅ'সমূহ চালে এই কনচেপ্টখিনি বুজাত বেছি সহজ হ'ব। এইখিনিতে আপোনালোকে এটা ইনফৰ্মেশ্যন দি যাওঁ, জেনেৰেল ষ্টাডিজ ফাউণ্ডেশ্যন কোৰ্চ জিকেৰ যিখিনি টপিক আছে, যেনেকৈ হিষ্ট্ৰী, পলিটি, জিঅ'গ্ৰাফি, তাৰ লগতে আসামৰ জেনেৰেল নলেজ, এই গোটেইখিনি কনচেপ্ট ৱাইজ এটা কোৰ্চ লঞ্চ কৰা হৈছে। গোটেইখিনি কভাৰ কৰি পেলাই কনচেপ্ট ৱাইজ এই কোৰ্চটো ডিছকাছ কৰি থকা হৈছে। হিষ্ট্ৰী পলিটি ক্লাছ অলৰেডি হৈ গৈছে, এতিয়া আসাম জিকেৰ ক্লাছ কৰি আছোঁ। আসাম হিষ্ট্ৰীৰ পৰা ষ্টাৰ্ট কৰিছোঁ, হিষ্ট্ৰীৰো আধাখিনি প্ৰায় গ'লেই। যদি ল'ব বিচাৰে আসাম কম্পিটিটিভ এক্সাম এপটো প্লে ষ্ট'ৰ পৰা ডাউনলোড কৰিব। ডাউনলোড কৰি ফোন নম্বৰটো দি লগ ইন কৰিলেই আপোনালোকে দেখিবই জেনেৰেল ষ্টাডিজ ফাউণ্ডেশ্যন কোৰ্চ, ইয়াতে গোটেইখিনি কভাৰ হৈ যাব। ইয়াতে যিখিনি দিয়া আছে গোটেইখিনি ইয়াতে কভাৰ হৈ যাব আৰু কনচেপ্ট ৱাইজ ডিছকাছ কৰা হৈছে, ঠিক আছে। এইটো ভিডিঅ' লেকচাৰ্ছ ইয়াতে দিয়া হয়, মুক টেষ্ট দিয়া হয় আৰু যিবিলাক PDF আছে ক্লাছৰ PDFবিলাক এপটোতে আপোনালোকে ডাউনলোড কৰি চাব পাৰিব, ঠিক আছে। যদি ল'ব বিচাৰে ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত বা পিন কমেণ্টৰ লিংক পাই যাব, তাত গৈ ল'ব পাৰিব। আজিৰ কুৱেশ্যনখিনি ডিছকাছ কৰাৰ আগতেই আপোনালোকৰ কাৰণে এটা কুৱেশ্যন ৰাখিছোঁ। এই কুৱেশ্যনটো মই আগৰ পাৰ্টটো ডিছকাছ কৰিছিলোঁ। কুৱেশ্যনটো হৈছে প্ৰাচীন অসমৰ তলৰ কোনজন শাসকে পুণ্ড্ৰবৰ্ধন অৰ্থাৎ গৌৰৰ এখন ঠাই পুণ্ড্ৰবৰ্ধন, সেই পুণ্ড্ৰবৰ্ধনটো নিজৰ অধিকাৰলৈ আনি পেলাই বা নিজৰ অধীনলৈ আনি পেলাই তাৰ 200টা ব্ৰাহ্মণ পৰিয়ালক মাটি দান কৰিছিলে। ইয়াৰ আগৰ ভিডিঅ'টোত আমি ডিছকাছ কৰিছোঁ, যদি চোৱা নাই চাই ল'ব। অপশ্যন কোনটো কাৰেক্ট হ'ব আপোনালোকে তলত কমেণ্ট কৰিব, বলবৰ্মন, ভূতিবৰ্মন, মহেন্দ্ৰ বৰ্মন নে হজৰ বৰ্মন, কোনটো অপশ্যন কাৰেক্ট বুলি ভাবে কমেণ্ট কৰিব। যি গৌৰৰ অঞ্চলত আছে পুণ্ড্ৰবৰ্ধন অঞ্চলটো, সেই অঞ্চলটো অধিকাৰ কৰি পেলাই বা অধীনলৈ আনি পেলাই পুণ্ড্ৰবৰ্ধনত 200টা ব্ৰাহ্মণ পৰিয়ালক ভূমি দান কৰিছিলে, কোনে কমেণ্ট কৰি জনাব। আজিৰ যিখিনি কুৱেশ্যন আছে সেইখিনি ডিছকাছ কৰোঁ আহক। তুৰ্ক আফগান আক্ৰমণৰ সৈতে অসমৰ মধ্যযুগৰ আৰম্ভণি কেতিয়া হৈছিলে? অসমৰ মধ্যযুগ বা মিডিভেল পিৰিয়ড, এই মধ্যযুগটোৰ আৰম্ভণি হৈছিলে 1206 খ্ৰীষ্টাব্দত। যেতিয়া বক্তিয়ে খেজিয়ে অসম আক্ৰমণ কৰিছিলে তেতিয়াৰ পৰাই অসমৰ মধ্যযুগৰ আৰম্ভণি হয় আৰু এইটোকেই তুৰ্ক আফগান আক্ৰমণৰ প্ৰথমটো আক্ৰমণ বুলি ধৰা হয় বা তুৰ্ক আফগানৰ প্ৰথমটো আক্ৰমণ বুলি ধৰা হয় 1206 খ্ৰীষ্টাব্দত। সেই সময়ত আমাৰ কামৰূপৰ ৰজা আছিলে পৃথু। বক্তিয়ে খেজিয়ে অসম আক্ৰমণ কৰাৰ সময়ত কামৰূপৰ ৰজা কোন আছিলে সোধে, মনত ৰাখিব, পৃথু আছিলে। আৰু পৃথুৱে কিন্তু বক্তিয়ে খেজিক পৰাজিত কৰিছিলে, অৰ্থাৎ পৃথু সেই যুদ্ধত জয়ী হৈছিলে, বক্তিয়ে খেজিক খেদি পঠাইছিলে কামৰূপৰ পৰা, ঠিক আছে। আৰু সেই সময়খিনিৰ পৰাই 1206ৰ পৰা আমাৰ অসমৰ মধ্যযুগৰ আৰম্ভণি হয়। ইয়াৰ আগতে এনচিয়েণ্ট পিৰিয়ডটো আছিলে, এনচিয়েণ্ট পিৰিয়ডত 3টা শাসক বংশ আছিলে, সেইকেইটা কি কি, বৰ্মন বংশ, পাল বংশ আৰু খালস্তম্ভ বংশ। চিৰিলে যদি কওঁ তেতিয়াহ'লে বৰ্মনসকল আছিলে, তাৰপিছত খালস্তম্ভসকল আহিলে, তাৰপিছত পালসকল আহিলে, ঠিক আছে। আৰু 1206ৰ পৰাই আমাৰ মিডিভেল পিৰিয়ডটো আৰম্ভ হয়, মনত ৰাখিব, ইয়াৰ পৰা প্ৰশ্ন সোধে। নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ, ইলটুটমিছৰ পুত্ৰ মহম্মদ শ্বাহৰ আক্ৰমণৰ সময়ত কামৰূপৰ ৰজা কোন আছিলে? ইলটুটমিছ হৈছে দেলহি চুলতানতৰ দ্বিতীয়গৰাকী শাসক বা ৰিয়েল ফাউণ্ডাৰ বুলিও কোৱা হয়। তেওঁৰ আগৰ কোনগৰাকী শাসক আছিলে? কুতুবুদ্দিন আইবাক। কুতুবুদ্দিন আইবাকৰ পিছত দেলহি চুলতানতৰ শাসক আছিলে কোন? ইলটুটমিছ। তেওঁৰ পুত্ৰ মহম্মদ শ্বাহে অসম আক্ৰমণ কৰাৰ সময়ত কামৰূপৰ ৰজা কোন আছিলে? পৃথু আছিলে, অপশ্যন এইটো কাৰেক্ট হ'ব। বক্তিয়ে খিলজীয়ে অসম আক্ৰমণ কৰাৰ সময়তো পৃথুৱে আছিলে আৰু মহম্মদ শ্বাহৰ আক্ৰমণৰ সময়তো পৃথুৱে আছিলে, ঠিক আছে। গতিকে ইয়াৰ পৰা প্ৰশ্ন সোধে, ইম্পৰ্টেণ্ট হয়। কিন্তু এই মহম্মদ শ্বাহৰ আক্ৰমণৰ সময়ত পৃথু আছিলে যদিও, মই ইয়াতে দিয়া হৈছে নোট যে 1228 খ্ৰীষ্টাব্দত নাছিৰুদ্দিনে যেতিয়া এটেক কৰিছিলে সেই সময়খিনিত পৃথুক তেওঁ হত্যা কৰিছিলে, নাছিৰুদ্দিনে পৃথুক হত্যা কৰিছিলে। কিন্তু বক্তিয়া খিলজীয়ে পৃথুৰ ওচৰত পৰাজয় স্বীকাৰ কৰিছিলে, পৃথুৰ পৰা তেওঁ পলাই গৈছিলে। নাছিৰুদ্দিনে যেতিয়া এটেক কৰিছিলে 1228 খ্ৰীষ্টাব্দত তেতিয়া পৃথুক তেওঁ হত্যা কৰি পেলাই এই কামৰূপ অঞ্চলটোত এগৰাকী ৰজাক, সন্ধ্যা নামৰ এগৰাকী ৰজাক এই কামৰূপ অঞ্চলটোৰ শাসনভাৰ দি গৈছিলে আৰু বাৰ্ষিক এটা ৰাজহৰ এই পৰিমাণ সন্ধ্যাই নাছিৰুদ্দিনক দিব লগা হৈছিলে। বংগৰ অঞ্চলটোত নাছিৰুদ্দিনে শাসন কৰি আছিলে, গতিকে সেই নাছিৰুদ্দিনক সন্ধ্যাই বাৰ্ষিক এটা ৰাজহ দিব লগা হৈছিলে, ঠিক আছে। পৃথুক হত্যা কৰি সন্ধ্যাক কামৰূপ অঞ্চলৰ শাসক হিচাপে তেওঁ বহাই গৈছিলে। নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ, চুকাফাই 1023 চনত তেওঁৰ ৰাজধানী মংমাও ত্যাগ কৰিছিলে। নাও অসমত কেতিয়া আহি এণ্টাৰ হ'ল সেইটো সোধা নাই, অসমত কেতিয়া আহি উপস্থিত হৈছিলে আমাৰ ব্ৰহ্মপুত্ৰ উপত্যকাটোত, কেতিয়া আহি উপস্থিত হৈছিলে? 1228 খ্ৰীষ্টাব্দত, ঠিক আছে। কিন্তু ইয়াতে সুধিছে কি যে চুকাফাই 1023 চনত তেওঁৰ ৰাজধানী মংমাও ত্যাগ কৰিছিলে, কেতিয়া ত্যাগ কৰিছিলে? 1215 খ্ৰীষ্টাব্দত। 1500 চনৰ পৰা আহি 1228 চনত আহি তেওঁ আমাৰ ব্ৰহ্মপুত্ৰ উপত্যকাত উপস্থিত হৈছে। ইমান দিন লাগি গ'ল, তেতিয়া হেলিকপ্টাৰ চেলিকপ্টাৰটো নাছিলে, গতিকে ইমান দিন লাগিবই, খোজকাঢ়ি খোজকাঢ়ি আহিছিলে। গতিকে মংমাৰ পৰা তেওঁ আহিছিলে
মংমাওৰ পৰা আহি পেলাই আমাৰ ব্ৰহ্মপুত্ৰ উপত্যকাত আহি উপস্থিত হৈছিলে। কিমান চনত উপস্থিত হৈছিলে? 1228 খ্ৰীষ্টাব্দত। আৰু মংমাও ত্যাগ কেতিয়া কৰিছিলে? 1215 খ্ৰীষ্টাব্দত। ইমান দিন লাগিছিলে চাওক, 15 চনৰ পৰা আহি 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 28 চনত আহি ব্ৰহ্মপুত্ৰ উপত্যকা পাইছেহি। এতিয়াতো কিমান টাইম লাগিব? 20-30 মিনিটত পাই যাবগৈ। ঠিক আছে, নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ। একেটা জংঘলত বা একেখন জংঘলত দুটা বাঘ বাস কৰিব নোৱাৰে, দুটা বাঘ একেখন জংঘলতে থাকিব নোৱাৰে। ঠিক তেনেকৈ দুজন ৰজা একেখন সিংহাসনত নবহে। এই শাৰীটো, এই লাইনটো চুকাফাক কোনে কৈছিলে? চুকাফা যি আমাৰ অসমত আহোম ৰাজ্যৰ প্ৰতিষ্ঠাপক, প্ৰতিষ্ঠা কৰিছিলে আহোম ৰাজ্যৰ বা আহোম বংশৰ প্ৰতিষ্ঠাপক, সেই চুকাফাক এই ডাইলগটো কোনে দিছিলে? অপশ্যন যিখিনি দিয়া আছে তাৰ ভিতৰত চি অপশ্যনটো কাৰেক্ট হ'ব, চুকাফাৰ আইতাক। চুকাফা যি মংমাওত আছিলে, মংমাওত তেওঁৰ ভায়েকো আছিলে, গতিকে সেই একেখন সিংহাসনতে দুয়োগৰাকী থাকিলেতো তেওঁলোকৰ মাজত যুদ্ধ হ'ব। সেইকাৰণে আইতাকে এই ডাইলগটো দিছিলে যে একেখন জংঘলতে দুটা বাঘ নাথাকে, ঠিক তেনেকৈ একেখন সিংহাসনত দুজন ৰজা বহিব নোৱাৰে। আৰু চুকাফা সেই আইতাকৰ কথা শুনিয়ে তেওঁ সেই মংমাওৰ পৰা অৰ্থাৎ ৰাজধানী ত্যাগ কৰি পেলাই আহিছিলে আৰু আমাৰ ব্ৰহ্মপুত্ৰ উপত্যকাত আহি উপস্থিত হৈছিলে সেই 1228 খ্ৰীষ্টাব্দত। ঠিক আছে, নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ। আহোমসকলৰ বুৰঞ্জীবোৰ কিহৰ বাকলিত লিখা হৈছিলে? ইম্পৰ্টেণ্ট প্ৰশ্ন হয় আহে। এই বুৰঞ্জীৰ কথা আমি আগতে ডিছকাছ কৰিছোঁ, বুৰঞ্জীবিলাক আহোমসকলেই প্ৰথম আৰম্ভ কৰিছিলে। অৰ্থাৎ বুৰঞ্জী লিখিত ৰূপত লিখিছিলে কোনে? আহোমসকলে, চুকাফাৰ পৰা। চুকাফাই আহোম ৰাজ্যৰ আৰম্ভণি কৰি পেলাই তেওঁৰ দিনতেই এই বুৰঞ্জী লিখাৰ প্ৰক্ৰিয়াটো আৰম্ভ কৰিলে। ঠিক আছে, ইতিহাস লিখাৰ প্ৰক্ৰিয়াটো আৰম্ভ কৰিলে আৰু সেইবিলাকক আমি কি বুলি জানো? বুৰঞ্জী বুলি জানো। মন দিব, ইয়াৰ পৰা প্ৰশ্ন সোধে। প্ৰথমতে টাই আহোম ভাষা জেনেৰেলি প্ৰশ্ন সোধোতে কেতিয়াবা আহোম বুলিও দিয়ে, গতিকে আহোম ভাষাত লিখা হৈছিলে বা টাই আহোম ভাষাত লিখা হৈছিলে, কিন্তু চুহুংমুঙৰ দিনৰ পৰা এই যিবিলাক বুৰঞ্জী লিখিছিলে আহোমসকলে, চুহুংমুঙৰ শাসনৰ সময়ৰ পৰা সেয়া অসমীয়াটো লিখা হৈছিলে। ঠিক আছে, গতিকে আহোমসকলৰ বুৰঞ্জীবোৰ কিহৰ বাকলিত লিখা হৈছিলে বুলি সুধিছে। যিবিলাক প্ৰথম অৱস্থাত বুৰঞ্জী লিখিছিলে সেইবিলাক অপশ্যন বিটো কাৰেক্ট হ'ব, সাঁচি গছৰ বাকলিত লিখা হৈছিলে। বুৰঞ্জীবিলাক কোন গছৰ বাকলিত লিখা হৈছিলে? সাঁচি গছৰ বাকলিত লিখা হৈছিলে, অপশ্যন বিটো কাৰেক্ট হ'ব। নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ, যিটো বহুত কমন আহিয়ে থাকে, যে চুকাফা অসমলৈ অহাৰ সময়ত মৰাণসকলৰ ৰজা কোন আছিলে? অসমত আহি কেতিয়া উপস্থিত হ'ল? 1228 খ্ৰীষ্টাব্দত। 1215তে তেওঁ ৰাজধানী ত্যাগ কৰিছিলে, মংমাও ত্যাগ কৰিছিলে, আৰু 1500 চনৰ পৰা আহি আহি 28 চনত আমাৰ ব্ৰহ্মপুত্ৰ উপত্যকাত আহি উপস্থিত হৈছিলে। সেই সময়খিনিত মৰাণসকলৰ ৰজা কোন আছিলে? অপশ্যন যিখিনি দিয়া আছে, প্ৰশ্ন সোধে, এইটো ইম্পৰ্টেণ্ট হয়, এই অপশ্যনটো কাৰেক্ট হ'ব, বডৌচা। মৰাণসকলৰ ৰজা কোন আছিলে? বডৌচা আছিলে। মনত ৰাখিব, যি সময়ত চুকাফা অসমত আহি উপস্থিত হৈছিলে সেই সময়খিনিত বডৌচা আমাৰ অসমৰ বা এটা অঞ্চলৰ শাসক আছিলে। ঠিক আছে, মৰাণসকলৰ এগৰাকী ৰজা আছিলে। নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ, আহোমৰ পৰম্পৰা অনুসৰি চুকাফা দেশ দেৱতাৰ বংশধৰ আছিলে। কোনো কোনো তথ্যত তেওঁলোকে নিজকে উল্লেখ কৰিছে ইন্দ্ৰৰ বংশধৰ বুলি, আকৌ মেক্সিমামতে তেওঁলোকে কৈছে যে খুংলুং, এই খুংলুঙৰ বংশধৰ বা খুংলুং দেৱতাৰ বংশধৰ বুলি উল্লেখ কৰিছে। গতিকে আহোমৰ পৰম্পৰা অনুসৰি চুকাফা দেশ দেৱতাৰ বংশধৰ আছিলে, কি হ'ব? অপশ্যন ডিটো কাৰেক্ট হ'ব। এইখিনি ইম্পৰ্টেণ্ট হয়, প্ৰশ্ন সোধে, আগতে সুধিছে, এইখিনি প্ৰিভিয়াছ ইয়েৰ প্ৰশ্ন বুলিও ধৰিব পাৰে। প্ৰিভিয়াছ ইয়েৰ যদি পেপাৰ চাইছে নিশ্চয় দেখিব এইবিলাক প্ৰশ্ন। নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ, আহোমসকলে দেশৰ ৰাজত্বকালৰ পৰা নিজকে শাসক আৰু শাসিত শ্ৰেণীত বিভক্ত কৰিছিলে। ইম্পৰ্টেণ্ট হয় যে আহোমসকলে তেওঁলোকৰ কোনগৰাকী ৰজাৰ শাসনকালৰ পৰা নিজকে শাসক শ্ৰেণী আৰু শাসিত শ্ৰেণী, অৰ্থাৎ ৰজা আৰু প্ৰজা এনেকৈ ভাগ কৰিছিলে। সাতঘৰীয়া আহোম এনেকৈও ভাগত কিছুমান বিভক্ত কৰিছিলে। ইয়াতে জাষ্ট সুধিছে যে আহোমসকলে দেশৰ ৰাজত্বকালৰ পৰা নিজকে শাসক আৰু শাসিত শ্ৰেণীত বিভক্ত কৰিছিলে, কাৰ দিনৰ পৰা? অপশ্যন ডিটো কাৰেক্ট হ'ব, চুবিনফা। চুবিনফাৰ শাসনৰ সময়ৰ পৰাই আহোমসকলে এই শাসক মানে যিসকলে শাসন কৰিব, ৰজাসকল, ৰজাঘৰীয়া আৰু ধৰক শাসিত মানে কোন হ'ব? যিসকলক শাসন কৰা হ'ব, অৰ্থাৎ প্ৰজাসকল, এনেকৈ শ্ৰেণীত ভাগ কৰা হৈছিলে চুবিনফাৰ শাসনৰ সময়ৰ পৰা। অপশ্যন ডিটো কাৰেক্ট হ'ব, চুবিনফা। নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ, আহোমৰ কালচোৱাত সিংহাসনৰ উত্তৰাধিকাৰীসকলক দেশ হিচাপে নিযুক্তি দিয়া হৈছিলে। সিংহাসনৰ উত্তৰাধিকাৰী মানে মই যদি ৰজা, এনেই নহয় বাৰু ৰজা, কিন্তু যদি মই ৰজা হওঁ, মোৰ ল'ৰাক এই যিটো পদ আছে কি হিচাপে নিযুক্তি দিয়া হৈছিলে বা কোনটো পদত নিযুক্তি দিয়া হৈছিলে? অপশ্যন যিখিনি দিয়া আছে তাৰ ভিতৰত চি অপশ্যনটো কাৰেক্ট হ'ব, চাৰিং ৰজা। চাৰিং ৰজাৰ পদটোত নিযুক্তি দিছিলে কাক? উত্তৰাধিকাৰীসকলক, অৰ্থাৎ ৰজাৰ পুত্ৰক বা নেক্সট
যোনগৰাকী ৰজা হ'ব তেওঁক এই পদত নিযুক্তি দিয়া হৈছিলে, চাৰিং ৰজা বুলি তেওঁক পদবীত নিযুক্তি দিয়া হৈছিলে। ঠিক আছে, এইখিনি প্ৰশ্ন সুধি থাকে, ইম্পৰ্টেণ্ট হয়। নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ, কমতা ৰাজ্যৰ প্ৰথম শাসক কোন আছিলে? কমতা ৰাজ্য, কামৰূপ ৰাজ্যখনৰ পৰা, কামৰূপ নগৰৰ পৰা নিজৰ ৰাজধানী উঠাই নি পেলাই সন্ধ্যায়ে এই কমতা ৰাজ্য প্ৰতিষ্ঠা কৰিছিলে। ঠিক আছে, কমতাপুৰত ৰাজধানী হিচাপে লৈ পেলাই কমতা ৰাজ্য প্ৰতিষ্ঠা কৰিছিলে সন্ধ্যায়ে। যি নাছিৰুদ্দিনৰ কথা যে আমি ডিছকাছ কৰি আহিলোঁ অলপ আগত, সেই নাছিৰুদ্দিনে পৃথক হত্যা কৰি পেলাই সন্ধ্যাক কামৰূপ অঞ্চলটো ৰজা পাতি গ'ল। কিন্তু তাৰপিছতো সন্ধ্যায়ে বিভিন্ন আক্ৰমণ ফেচ কৰি আছিলে, বহুতে আক্ৰমণ কৰিছিলে সন্ধ্যাৰ অঞ্চলখিনি। সেইকাৰণে সন্ধ্যাই তেতিয়া ডিচিশ্যন লৈছিলে যে সেই কামৰূপৰ অঞ্চলটোত ৰাজধানী পাতি পেলাই শাসন কৰি থকাটো বহুত বেছি চিকিউৰ নহয়, সেইকাৰণে তেওঁৰ ৰাজধানী কমতাপুৰলৈ স্থানান্তৰ কৰি আনিছিলে আৰু কমতা ৰাজ্যৰ প্ৰতিষ্ঠা কৰিছিলে। ঠিক আছে, কামতেশ্বৰ উপাধি তেওঁ গ্ৰহণ কৰিছিলে কমতা ৰাজ্য প্ৰতিষ্ঠা কৰি, কামতেশ্বৰ উপাধি লৈছিলে, অৰ্থাৎ কমতা ৰাজ্যৰ অধিপতি কামতেশ্বৰ উপাধি লৈছিলে সন্ধ্যায়ে। আৰু প্ৰথমগৰাকী শাসক কোন হ'ব? সন্ধ্যায়ে হ'ব। ইয়াৰ পৰা প্ৰশ্ন সোধে, ইম্পৰ্টেণ্ট হয়, এওঁ কেতিয়া প্ৰতিষ্ঠা কৰিছিলে এইটো সোধে। 1257 1257 সন্ধ্যায়ে কমতা ৰাজ্য প্ৰতিষ্ঠা কৰিছিলে, মনত ৰাখিব। নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ, কমতা ৰাজ্যৰ কোন ৰজাই প্ৰথমবাৰৰ বাবে কামতেশ্বৰ উপাধি গ্ৰহণ কৰিছিলে? অলপ আগত আমি ডিছকাছ কৰি আহিলোঁ পৃথুৰ পিছত কমতা ৰাজ্যৰ ৰজা হয় কোন? সন্ধ্যা। কমতা বা কামৰূপ, প্ৰথমতে কামৰূপ নগৰতে আছিলে, কিন্তু সন্ধ্যায়ে যেতিয়া ভাবিলে যে সেই কামৰূপ অঞ্চলটোত ৰাজধানী পতাটো বহুত বেছি চিকিউৰ নহয়, তেতিয়া সন্ধ্যায়ে 1257 ৰাজ্যৰ ৰাজধানী কামৰূপ নগৰৰ পৰা কলৈ লৈ গ'ল? কমতাপুৰলৈ লৈ গ'ল আৰু কমতা ৰাজ্য প্ৰতিষ্ঠা কৰিলে সন্ধ্যায়ে। ঠিক আছে, গতিকে প্ৰথমগৰাকী শাসক আছিলে সন্ধ্যা। আৰু যদি সোধে যে পৃথুৰ পিছত এই অসমৰ ৰজা কোন হয়, সন্ধ্যাই হ'ব। ঠিক আছে, পৃথুক হত্যা কৰিলে, নাছিৰুদ্দিনে হত্যা কৰি পেলাই সন্ধ্যাক বহাই গৈছিলে ৰজা হিচাপে, গতিকে সন্ধ্যাই হৈছে এই কামৰূপ নামৰ ঠাইৰ পৰা ৰাজধানী নি পেলাই কমতা ৰাজ্য যেতিয়া স্থাপন কৰিলে তেওঁ কমতাপুৰত ৰাজধানী হিচাপে লৈ, তেতিয়া তেওঁ এই উপাধিটো লৈছিলে, কামতেশ্বৰ উপাধি লৈছিলে, কোনে? সন্ধ্যাই লৈছিলে, মনত ৰাখিব। নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ, হেম সৰস্বতী আৰু হৰিহৰ বিপ্ৰয়ে দেশৰ পৃষ্ঠপোষকতা লাভ কৰিছিলে। হেম সৰস্বতী আৰু হৰিহৰ বিপ্ৰ, বহুত বেছি ইম্পৰ্টেণ্ট এইটো প্ৰশ্ন আহিয়ে থাকে, কাৰ পৃষ্ঠপোষকতা লাভ কৰিছিলে? অপশ্যন যিখিনি দিয়া আছে, নৰনাৰায়ণ, ধৰ্মনাৰায়ণ, লক্ষ্মীনাৰায়ণ নে দুৰ্লভ নাৰায়ণ, এই দুৰ্লভ নাৰায়ণ অপশ্যন ডিটো কাৰেক্ট হ'ব। হেম সৰস্বতী আৰু হৰিহৰ বিপ্ৰয়ে দেশৰ পৃষ্ঠপোষকতা লাভ কৰিছিলে, কাৰ হ'ব? দুৰ্লভ নাৰায়ণ, মনত ৰাখিব, এই দুয়োগৰাকীয়ে দুৰ্লভ নাৰায়ণৰ পৃষ্ঠপোষকতা লাভ কৰিছিলে, ইম্পৰ্টেণ্ট প্ৰশ্ন আহিয়ে থাকে। নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ, জোঙাল বলহু কোন ৰজাৰ পুত্ৰ আছিলে? ইয়াত যিখিনি অপশ্যন দি আছে, পৃথু, আৰিমত্তৰ, দুৰ্লভ নাৰায়ণ, ইন্দ্ৰনাৰায়ণ, এই জোঙাল বলহু আৰিমত্তৰ পুত্ৰ আছিলে। ঠিক আছে, জোঙাল বলহু কোন ৰজাৰ পুত্ৰ? আৰিমত্তৰ পুত্ৰ আছিলে। আৰিমত্ত কোননো? আপোনালোকে বাৰভূঞাসকলৰ নাম নিশ্চয় শুনিছে, বাৰভূঞাৰ এগৰাকী ৰজা আৰিমত্ত, প্ৰথমগৰাকী ৰজা বুলিয়ে ধৰিব পাৰে, বাৰভূঞাৰ প্ৰথমগৰাকী ৰজা। বাৰভূঞাসকলত সকল এসময়ত আমাৰ অসমৰ এটা নিৰ্দিষ্ট অঞ্চলত তেওঁলোকো বহুত প্ৰভাৱশালী হৈ পৰিছিলে, বহুত শক্তিশালী হৈ পৰিছিলে, আৰু প্ৰথমগৰাকী ৰজা আৰিমত্তই আছিলে। ঠিক আছে, গতিকে জোঙাল বলহু কোন ৰজাৰ পুত্ৰ আছিলে, মনত ৰাখিব, আৰিমত্তৰ পুত্ৰ আছিলে। আৰিমত্ত কোন? বাৰভূঞাৰ প্ৰথমগৰাকী শাসক আৰিমত্ত। নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ, আহোমৰ ৰাজকীয় লোকসকলৰ সমাধি স্তূপক কি বুলি কোৱা হৈছিল? যিবিলাক ঠাইত আহোমসকলে তেওঁলোকৰ ৰজা বা অন্যান্য বিষয়াসকলৰ মৃত্যু হ'লে সমাধি বা শ্মশান পাতিছিলে, সেই অঞ্চলক কি বুলি জনা যায়, বা সেইটোক কি বুলি জনা যায়, যিটো স্তূপ সাজিছিলে, সমাধিৰ স্তূপটোক কি বুলি জনা যায়? অপশ্যন যিখিনি দিয়া আছে তাৰ ভিতৰত বি অপশ্যনটো কাৰেক্ট হ'ব, মৈদাম। আহোমৰ ৰাজকীয় লোকসকল, ৰাজকীয় মানে ৰজা, তাৰ লগতে অন্যান্য যি বিষয়া আছিলে, আহোমৰ যিসকল বিষয়া আছিলে, সেই বিষয়াসকলৰ মৃত্যু হ'লে যি সমাধি স্তূপ বনাইছিলে সেইবিলাকক কি বুলি জনা যায়? মৈদাম বুলি জনা যায়। গতিকে মৈদাম বুলি কোৱা হৈছিলে, অপশ্যন বিটো কাৰেক্ট হ'ব। ঠিক আছে, নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ, টাই আহোম ৰজাসকলৰ পৰম্পৰাগত ৰাজ্যবিশেষ অনুষ্ঠানক কি নামেৰে জনা যায়? ৰাজ্যবিশেষ মানে ৰজা পাতিবৰ কাৰণে যিটো অনুষ্ঠান পাতে, অৰ্থাৎ ৰজা হিচাপে তেওঁক বহুৱাবৰ কাৰণে যিটো অনুষ্ঠান পাতে, বাহুবলীখন চাইছে যদি নিশ্চয় গম পাব, ৰাজ অভিষেক বুলি কয় যে ৰাজ্যভিষেক, সেই ৰাজ্যভিষেক অনুষ্ঠানক কি নামেৰে জনা যায়? টাই আহোমসকলেও কৰিছিলে তেনেদৰে,
তেনেদৰে ৰজা হিচাপে পাতিবৰ কাৰণে এটা অনুষ্ঠান পাতিছিলে, সেইটো কি নামেৰে জনা যায়? চকলংটোতো বিয়া হয়, আহোমসকলৰ বিয়াৰ ট্ৰেডিশ্যনটোক কি বুলি জনা যায়? চকলং বুলি জনা যায়। অপশ্যন ডিটো ইয়াত কাৰেক্ট হ'ব, শিঙৰি ঘৰত উঠা। শিঙৰি ঘৰত উঠা অনুষ্ঠানটো ৰাজ্যবিশেষ হয়, অৰ্থাৎ ৰজা পাতিবৰ কাৰণে বা ৰজা হ'বৰ কাৰণে এই অনুষ্ঠানটো পাতিছিলে। ৰজা হিচাপে তেওঁ বহাব আৰু, গতিকে এই অনুষ্ঠানটো পাতিছিলে শিঙৰি ঘৰত উঠা। প্ৰথমতে এই যিটো অনুষ্ঠান আছে শিঙৰি ঘৰত উঠা, এই অনুষ্ঠানটো কোনজন আহোম ৰজাই পাতিছিলে ইয়াৰ ওপৰতো প্ৰশ্ন সোধে যে শিঙৰি ঘৰত উঠা অনুষ্ঠানটো প্ৰথমতে কোনজন আহোম ৰজাই পাতিছিলে বা কোনজন আহোম ৰজাৰ দিনৰ পৰা এই শিঙৰি ঘৰত উঠা অনুষ্ঠান প্ৰথাটো আৰম্ভ হৈছিলে? মনত ৰাখিব, চুদাংফা। চুদাংফাই প্ৰথমতে পালন কৰিছিলে। এই চুদাংফাকে আকৌ কি বুলি জনা যায়? বামুণি কোঁৱৰ বুলি জনা যায়। প্ৰশ্ন সুধিয়ে থাকে কিহৰ কাৰণে বামুণি কোঁৱৰ বুলি জনা যায়, কাৰণ চুদাংফা এটা ব্ৰাহ্মণ পৰিয়ালত ডাঙৰ দীঘল হৈছিলে, সেইকাৰণে তেওঁক বামুণি কোঁৱৰ বুলি জনা যায়। প্ৰশ্ন সোধে যে বামুণি কোঁৱৰ বুলি কোনজন আহোম ৰজাক জনা যায়, মনত ৰাখিব, কাক জনা যায়? চুদাংফাক জনা যায়। ঠিক আছে, নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ। নিম্নলিখিত কোনটো গোত্ৰই আহোমৰ ৰাজত্বকালত পৰম্পৰাগত ৰীতি নীতিসমূহ পালন কৰিছিলে? অৰ্থাৎ যিবিলাক তেওঁলোকৰ ৰীতি নীতি আছে, আহোমসকলৰ যিবিলাক ৰীতি নীতি বা পৰম্পৰাগত যিবিলাক তেওঁলোকৰ সকাম নিকাম পাতে, সেইবিলাক পৰিচালনা কৰিবৰ কাৰণে বা ৰীতি নীতিসমূহ পালন কৰিবৰ কাৰণে বিষয়াক নিযুক্তি দিয়া হৈছিলে। অপশ্যন যিখিনি দিয়া আছে ইয়াতে যদি চাওঁ, দেওধাই আৰু বাইলুং পুৰোহিত আৰু ব্ৰাহ্মণ বৰপাত্ৰগোহাঁই আৰু বুঢ়াগোহাঁই ওপৰত এটাও নহয়। ইয়াতে কোনটো অপশ্যন কাৰেক্ট হ'ব? দেওধাই আৰু বাইলুং। এই দেওধাই আৰু বাইলুঙে আহোমৰ ৰাজত্বকালত ৰজাসকলে বা ৰজাঘৰে বা ৰাজবিষয়াসকলে যিবিলাক অনুষ্ঠান পাতিছিলে, যিবিলাক ৰীতি নীতি কৰিছিলে, তেওঁলোকে সেইবিলাক পৰিচালনা কৰিছিলে বা তেওঁলোকে এইবিলাকৰ দায়িত্ব লৈ পেলাই পুৰোহিতৰ দৰে কাম কৰিছিলে। গতিকে কোনে কৰিছিলে মনত ৰাখিব? দেওধাই আৰু বাইলুং। ঠিক আছে, ইয়াৰ ওপৰত প্ৰশ্ন সোধে, ইম্পৰ্টেণ্ট হয় এইখিনি। নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ, খেন ৰাজবংশৰ প্ৰতিষ্ঠাপক কোন আছিলে? খেন ৰাজবংশ বাৰভূঞাসকল যি আছিলে, বাৰভূঞাসকলৰ কথা অকণমান আগত কৈ আহিলোঁ মই, আৰিমত্ত ৰজাৰ কথা ক'লোঁ। গতিকে সেই বাৰভূঞাসকল এটা সময়ত বহুত বেছি প্ৰভাৱশালী হৈ উঠিছিলে, কিন্তু কেইটামান তাৰে বাৰভূঞাৰ কেইজনমানক লৈ পেলাই নীলধ্বজে খেন বংশ প্ৰতিষ্ঠা কৰিছিলে। গতিকে খেন ৰাজবংশ প্ৰতিষ্ঠাপক কোন আছিলে? নীলধ্বজ। প্ৰশ্ন সুধি থাকে আৰু এই বংশটোৰ একেবাৰে শেষৰগৰাকী ৰজা কোন হয়? নীলাম্বৰ। ঠিক আছে, খেন বংশৰ মাত্ৰ তিনিগৰাকী ৰজা আছিলে বা তিনিগৰাকী শাসক আছিলে। প্ৰথমগৰাকী আছিলে নীলধ্বজ, ছেকেণ্ডগৰাকী হৈছে চক্ৰধ্বজ, তাৰপিছত নীলাম্বৰ হয়। নীলধ্বজৰ পুত্ৰ আছিলে চক্ৰধ্বজ, চক্ৰধ্বজৰ পুত্ৰ কোন হয়? নীলাম্বৰ। এই খেন বংশৰ ৰজা হয় আৰু শেষৰগৰাকী শাসক আছিলে নীলাম্বৰ। 1498ত খেন শাসক নীলাম্বৰক কোনে পৰাজিত কৰিছিলে? ইম্পৰ্টেণ্ট হয়। এই 1498ত খেন শাসক আছিলে নীলাম্বৰ। প্ৰথমগৰাকী কোন আছিলে? নীলধ্বজ। ছেকেণ্ডগৰাকী হৈছে চক্ৰধ্বজ, থাৰ্ডগৰাকী কোন? নীলাম্বৰ। নীলাম্বৰক কোনে পৰাজিত কৰিছিলে? মিৰ্জুমলা নৰনাৰায়ণ প্ৰমত্তসিংহ নে আলাউদ্দিন হুছেইন শ্বাহ? ইণ্টাৰেষ্টিং কুৱেশ্যন। আলাউদ্দিন হুছেইন শ্বাহে অসম আক্ৰমণ কৰিছিলে সেই সময়ছোৱাতেই যেতিয়া নীলাম্বৰ যেতিয়া খেন বংশৰ শাসক হৈ আছিলে। গতিকে নীলাম্বৰক কোনে পৰাজিত কৰিছিলে? আলাউদ্দিন হুছেইন শ্বাহ। অপশ্যন ডিটো কাৰেক্ট হ'ব। তেওঁ আক্ৰমণ কৰিছিলে নীলাম্বৰক আৰু অসমত এই আলাউদ্দিন হুছেইন শ্বাহে কিছু কিছু অংশ তেওঁ শাসনত ৰাখিছিলে বা নিজৰ অধীনত ৰাখিছিলে। নিজে আহি শাসন কৰা নাছিলে, তেওঁৰ চৰকাৰ বুলি কোৱা হয়, তেওঁ সেই অঞ্চলটোৰ নিজৰ অধীনলৈ আনিছিলে। ঠিক আছে, আলাউদ্দিন হুছেইন শ্বাহে। গতিকে ইয়াতে মই দিয়া আছে নোট, আপোনালোকে যদি নোট কৰোঁ বুলি ভাবে কৰি ল'ব। নীলধ্বজৰ পুত্ৰক আছিলে পুতেক আছিলে চক্ৰধ্বজ, তাৰপিছত চক্ৰধ্বজৰ পুত্ৰ নীলাম্বৰ ৰজা হয়। মুছলমানে আক্ৰমণ কৰিছিলে এই নীলাম্বৰৰ শাসনৰ সময়তে আৰু নীলাম্বৰৰ মৃত্যুত খেন বংশৰ অন্ত পৰে। ইমানে আছিলে খেন বংশ। ঠিক আছে, তিনিজন মাত্ৰ ৰজা আছিলে। এই আলাউদ্দিন হুছেইন শ্বাহে যিকণ সময়ত আমাৰ অসমৰ এটা অঞ্চলত শাসন কৰি আছিলে বা তেওঁৰ অধীনত অসমৰ এটা অঞ্চল আছিলে, সেই সময়খিনিতেই গিয়াছুদ্দিন আউলিয়াই আমাৰ অসমৰ হাজো অঞ্চলটোত আহি শিবিৰ পাতিছিলেহি, গিয়াছুদ্দিন আউলিয়া। আৰু তেওঁৰ মৃত্যুৰ পিছত তেওঁৰ সমাধিত মক্কাৰ পৰা এপোৱা মাটি আনি পেলাই তাতেই দিছিলে, সমাধিত দিছিলে, আৰু পোৱা মক্কা বুলি জনা যায়, হাজোৰ যি পোৱা মক্কা আছে। গতিকে ইয়াতে প্ৰশ্নটোৱে সুধিছে ডেচ গিয়াছুদ্দিন আউলিয়াৰ সৈতে সম্পৰ্কিত আছিল কোনটো হ'ব? পাণবাৰীৰ মছজিদ, ৰঙামাটিৰ মছজিদ নে ছৈয়দ শ্বাহনুৰ দেৱানৰ দৰগাহ নে হাজোৰ পোৱা মক্কা? নিশ্চয় গম পাইছে অপশ্যন এইটো কাৰেক্ট হ'ব, হাজোৰ পোৱা মক্কা। কাৰ সৈতে সম্পৰ্কিত? গিয়াছুদ্দিন আউলিয়াৰ সৈতে। ঠিক আছে, আলাউদ্দিন হুছেইন শ্বাহে যিকণ সময়ত আমাৰ অসমৰ অঞ্চলটো নিজৰ অধীনত কৰিছিলে, গতিকে সেইকণ সময়তে এগৰাকী মুছলমান চুফী আছিলে,
এই গিয়াছুদ্দিন আউলিয়া। গিয়াছুদ্দিন আউলিয়া এগৰাকী মুছলমান চুফি হয়, চুফি সাধক এগৰাকী, আৰু তেওঁ আমাৰ এই হাজো অঞ্চলটোত আহি পেলাই এটা তেওঁ কেম্প নিচিনা পাতিছিলে, ঠিক আছে, উপনিৱেশ পাতিছিলে মানে। আৰু তেওঁৰ মৃত্যুৰ পিছত সেই যি সমাধি আছে তাতেই বৰ্তমান এই পোৱা মক্কাটো আছে। পোৱা মক্কা কিহৰ কাৰণে জনা যায়, পোৱা মক্কা বুলি যে মক্কাৰ পৰা এপোৱা মাটি আনি পেলাই সেই সমাধিত গিয়াছুদ্দিন আউলিয়াৰ সমাধিত দিছিলে, সেইকাৰণে তাক পোৱা মক্কা বুলি জনা যায়, ঠিক আছে। হাজোৰ পোৱা মক্কা, পোৱা মক্কা ক'ত আছে? হাজোত। প্ৰশ্ন সোধে, মনত ৰাখিব। নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ। ৰজা চুহুংমুঙক দিহিঙীয়া ৰজা বুলি কোৱা হৈছিলে, কাৰণ চুহুংমুঙক কি নামেৰে জনা যায়? দিহিঙীয়া ৰজা বুলি জনা যায়। চুডাংফাক বামুণী কোঁৱৰ বুলি জনা যায়। প্ৰশ্ন সুধিয়ে থাকে, চুহুংমুঙক দিহিঙীয়া ৰজা বুলি কোৱা হয় কিহৰ কাৰণে? অপশ্যনখিনি যদি ভালদৰে চায় তেতিয়াহ'লে ইয়াতে তেওঁ দিহিং নদীৰ ওচৰত জন্মগ্ৰহণ কৰিছিলে এইটো নহয়। ৰজা হিচাপে সিংহাসন গ্ৰহণ কৰাৰ লগে লগে তেওঁ দিহিং নদীলৈকে আহোম ৰাজবংশ পুনৰ স্থাপিত কৰে এইটোও নহয়। ইয়াতে যিটো চি অপশ্যন দিয়া আছে, তেওঁ দিহিং নদীৰ ওচৰৰ বকতালৈ আহোম ৰাজধানী স্থানান্তৰ কৰে, এই অপশ্যনটোৱে কাৰেক্ট হ'ব। তেওঁক দিহিঙীয়া ৰজা বুলি কিহৰ কাৰণে জনা যায়? কাক জনা যায়? চুহুংমুঙক জনা যায় দিহিঙীয়া ৰজা বুলি। কিহৰ কাৰণে? যে তেওঁ দিহিং নদীৰ ওচৰৰ বকতালৈ নিজৰ ৰাজধানী স্থানান্তৰ কৰে, সেইকাৰণে তেওঁক দিহিঙীয়া ৰজা বুলি জনা যায়, ঠিক আছে। নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ। নিম্নলিখিত কোনজন আহোম ৰজাই প্ৰথমবাৰৰ বাবে স্বৰ্গনাৰায়ণ উপাধি গ্ৰহণ কৰিছিলে? স্বৰ্গনাৰায়ণ যিটো প্ৰথম হিন্দু টাইটেল আছিলে, স্বৰ্গনাৰায়ণ, আহোমৰ ৰজাসকলক স্বৰ্গদেউ বুলি জনা যায়, বা তেওঁলোকে স্বৰ্গদেউ উপাধি গ্ৰহণ কৰিছিলে, স্বৰ্গদেউ আমুক, স্বৰ্গদেউ আমুক, এনেকৈ জনা যায়। গতিকে এই যিটো স্বৰ্গদেউ এইটো হৈছে এটা হিন্দু টাইটেল, ঠিক আছে। আৰু প্ৰথমতে এই স্বৰ্গনাৰায়ণ উপাধিটো গ্ৰহণ কৰিছিলে এগৰাকী ৰজাই, তাৰ পিছৰ পৰা স্বৰ্গদেউ স্বৰ্গদেউ বুলি তেওঁলোকে উপাধি গ্ৰহণ কৰিবলৈ ল'লে আহোম ৰজাসকলে। গতিকে প্ৰথম যি স্বৰ্গনাৰায়ণ উপাধি গ্ৰহণ কৰিছিলে সেইগৰাকী কোন হয়? অপশ্যন যিখিনি দিয়া আছে তাৰ ভিতৰত ইয়াতে যিখিনি অপশ্যন দিয়া আছে ইয়াতে অপশ্যনখিনি অসমীয়াখিনি অকণমান ভুল হৈ আছে, অকণমান খেলিমেলি হৈ গ'ল প্লেছ কৰোঁতে। গতিকে এই চুহুংমুং বা দিহিঙীয়া ৰজাই প্ৰথম এই স্বৰ্গনাৰায়ণ উপাধিটো গ্ৰহণ কৰিছিলে, ঠিক আছে। ইয়াৰ ওপৰত প্ৰশ্ন সুধিয়ে থাকে, মনত ৰাখিব। অপশ্যন এইটো কাৰেক্ট হ'ব, চুহুংমুং বা দিহিঙীয়া ৰজা। নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ। কোনজন আহোম স্বৰ্গদেৱে বৰপাত্ৰগোহাঁই পদৰ সৃষ্টি কৰিছিলে? বহুত বেছি ইম্পৰ্টেণ্ট হয়, আহিয়ে থাকে প্ৰশ্ন। বৰপাত্ৰগোহাঁই এই পদটো একেবাৰে আৰম্ভণিৰ পৰাই নাছিলে, আহোমসকলে শাসন আৰম্ভ কৰাৰ পৰাই এই পদটো নাছিলে, কিছুমান কিছুমান আছিলে কিন্তু এই বৰপাত্ৰগোহাঁই পদটো নাছিলে, এইটো চুহুংমুঙে সৃষ্টি কৰা পদ হয়। চুহুংমুঙে বৰপাত্ৰগোহাঁই পদৰ সৃষ্টি কৰিছিলে, মনত ৰাখিব। আৰু যদি সুবিধা হয় আপোনালোকে নোট কৰি ল'ব যে বৰপাত্ৰগোহাঁই কোনে সৃষ্টি কৰিছিলে, বা বৰগোহাঁই কোনে সৃষ্টি কৰিছিলে, বুঢ়াগোহাঁই পদৰ কোনে সৃষ্টি কৰিছিলে, বৰফুকন, তাৰ লগতে বৰবৰুৱা, এই পদকেইটা কোনে কোনে সৃষ্টি কৰিছিলে, বা প্ৰথমগৰাকী কোন আছিলে, সেইখিনি আপোনালোকে পাৰিলে নোট এটা বনাই ল'ব, তেতিয়া আপোনালোকৰ সুবিধা হ'ব। কাৰণ ইয়াৰ পৰা এটা প্ৰশ্ন সুধেই যে এই পদটো কোনে সৃষ্টি কৰিছিলে, ঠিক আছে। এনেকুৱা ধৰণৰ পদবিলাক কোনে সৃষ্টি কৰিছিলে আপোনালোকে নোট এটা বনাবই, ইম্পৰ্টেণ্ট হয়, ঠিক আছে। আজিৰ কুৱেশ্যন ইমানখিনিয়ে। যদি ভিডিঅ'টো ভাল পায় লগৰ বন্ধু বান্ধৱী ভাইটি ভনী যোনে এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন কৰিছে তেওঁলোকৰ সৈতে শ্বেয়াৰ কৰিব, কাৰণ প্ৰতিটো কুৱেশ্যনেই ইম্পৰ্টেণ্ট হয়। আৰু ৰিলেটেড কিছুমান টপিকো আমি ডিছকাছ কৰি গৈছোঁ, এইবিলাকৰ পৰাও কুৱেশ্যন সুধিব পাৰে। তাৰ লগতে জেনেৰেল ষ্টাডিজ ফাউণ্ডেশ্যন কোৰ্চটো যদি ল'ব বিচাৰে, আসাম কম্পিটিটিভ এক্সাম এপটো প্লে ষ্টৰ পৰা গৈ ডাউনলোড কৰিব, আসাম কম্পিটিটিভ এক্সাম চাৰ্চ কৰিলে পাবই। আৰু তাতে ফোন নম্বৰ দি লগ ইন কৰিলে দেখিবই জেনেৰেল ষ্টাডিজ ফাউণ্ডেশ্যন কোৰ্চ। ইয়াতে যিখিনি জি এছৰ ছাবজেক্ট আছে, ইণ্ডিয়ান হিষ্ট্ৰী, পলিটি, জিঅ'গ্ৰাফি, ইণ্ডিয়ান হিষ্ট্ৰী আৰু পলিটিৰ ক্লাছ হৈ গৈছে, প্ৰায়খিনি হৈ গ'ল। এতিয়া আমি আসাম জি কেখিনি কৰি আছোঁ, কাৰণ আসাম জি কেখিনি আসাম পুলিচ আৰু এডিএ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট হয়। হিষ্ট্ৰী ক্লাছ ষ্টাৰ্ট কৰিছোঁ, গতিকে হিষ্ট্ৰীৰো মিডিয়াভেল হিষ্ট্ৰীৰ টপিকখিনি আমি পঢ়ি আছোঁ, কোচ কিংডম, কছাই কিংডম, সেইখিনিৰ কথা পঢ়ি আছোঁ। গতিকে যদি ল'ব বিচাৰে ল'ব পাৰিব, আৰু যদি ল'ব বিচাৰে লিংকটো ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত বা পিন কমেণ্টতো পাই যাব, ঠিক আছে। এই ভিডিঅ'টোত ইমানে, আমি পুনৰ লগ পাম, ধন্যবাদ।